অসমত টেলেণ্টেড যুৱক যুৱতীৰ কোনো অভাৱ নাই মাত্ৰ সুযোগৰ অভাৱ আছিল যেতিয়া সুযোগ আমাৰ সন্মুখলৈ আহিব সম্ভাৱনাও আহিব আৰু আমাৰ যুৱক যুৱতীয়ে আকাশ চুবও পাৰিব মই নিশ্চিতভাৱে বিশ্বাস কৰোঁ ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আৰম্ভণি মই চেষ্টা কৰি আছো আপোনালোকক আৰু এটা ভাল খবৰ দিয়াৰ বাবে মই নিশ্চিত যে আমি আৰু নতুন উদ্যোগ অসমলৈ আহিম মল্লিকাৰ্জুন খাৰ্গেই হওক প্ৰিয়াং খাৰ্গেই হওক তেওঁলোকৰ চকুত আমি টোপনি নোহোৱা কৰিম যোৱাকালি সমগ্ৰ ৰাজ্যতে ভাৰতৰত্ন সুধাকণ্ঠ ভূপেন হাজৰিকা দেৱৰ মৃত্যু দিৱস আমি অত্যন্ত গাম্ভীৰ্যতাৰে পালন কৰিলোঁ আমি সকলোৱে জানো যে এইবাৰ কৃতজ্ঞ অসমীয়া জাতিয়ে ডক্টৰ ভূপেন হাজৰিকাৰ জন্ম শতবাৰ্ষিকী পালন কৰিছে স্বাভাৱিকতে এই জন্ম শতবাৰ্ষিকী বছৰটোত অহা তেখেতৰ তিৰোভাৱ বা মৃত্যু তিথিটো আমাৰ বাবে গুৰুত্বপূৰ্ণ আছিল যোৱাকালি অসমৰ বিভিন্ন জিলা আৰু সমজিলাৰ সদৰ স্থানসমূহত হেজাৰ হেজাৰ যুৱক যুৱতীয়ে আৰু পুৰুষ মহিলাই একেলগে মানুহে মানুহৰ বাবে গীতটি পৰিৱেশন কৰিলে এই গীতটি মানৱতাৰ গান এই গীতটি মানৱতাৰ গীত আমি প্ৰচেষ্টা কৰিম ৰাষ্ট্ৰসংঘই যাতে এই গীতটিক মানৱতাৰ গীত হিচাপে স্বীকৃতি দিয়ে আমি ইতিমধ্যে তাৰ অকণমান অকণমানকৈ প্ৰচেষ্টাও আৰম্ভ কৰিছোঁ শদিয়াৰ ঢলাত বিশাল মূৰ্তি স্থাপন কৰাৰ প্ৰচেষ্টাটো আমি আগবাঢ়িছোঁ আজি ৰাতিপুৱা আৰু এটা সুন্দৰ অনুষ্ঠানত আমি যোগদান কৰিছিলোঁ আপোনালোকৰ মনত আছে দুহেজাৰ তেইছ চনত আমি ছেপ্টেম্বৰ মাহত মোৰ দেশ মোৰ মাটি নামৰ এটা কাৰ্যসূচী পালন কৰিছিলোঁ অসমৰ সকলো মানুহৰ পৰিয়ালৰ পৰা আমি অকণমান অকণমান মাটি নহ'লে চাউল দান হিচাপে লৈছিলোঁ পাঁচশ চল্লিছটা কলহ আমি প্ৰস্তুত কৰিছিলোঁ দুশ সত্তৰটা কলহ দুহেজাৰ তেইছ বৰ্ষতে আমি নতুন দিল্লীলৈ প পঠিয়াইছিলোঁ সেনাৰ স্মাৰক বাটিকা নিৰ্মাণৰ বাবে দুশ সত্তৰটা কলহ আমি সযতনে থৈ দিছিলোঁ আজি আমি এই কলহকেইটা গহপুৰলৈ বিদায় সম্ভাষণ জনালোঁ অহা আঠ তাৰিখে ভোলাগুৰি চাহ বাগিচাত প্ৰায় আঠশ বিঘা মাটি খামৰি শ্বহীদ কনকলতা বৰুৱা বিশ্ববিদ্যালয় নিৰ্মাণৰ কাম আৰম্ভ হ'ব শ্ৰীমতী নিৰ্মলা সীতাৰমণে এই বিশ্ববিদ্যালয় নিৰ্মাণৰ কাম শুভ আৰম্ভণি কৰিব কনকলতাৰ দৰে সাহসী মহীয়সী নাৰী এগৰাকীক শ্বহীদ এগৰাকীক আমি কৃতজ্ঞ অসমীয়া জাতিয়ে আকৌ এবাৰ আমাৰ শ্ৰদ্ধা নিবেদন কৰিম এই বিশ্ববিদ্যালয়খন আমি ডিপ টেক আৰ্টিফিচিয়েল ইণ্টেলিজেঞ্চ মেচিন লাৰ্ণিং কোৱাণ্টাম ফিজিক্স এই ধৰণৰ ছাবজেক্টক লৈ আমি গঢ়ি তুলিব খুজিছোঁ এই বিশ্ববিদ্যালয়খনৰ লগত পৃথিৱীৰ এখন উন্নতমানৰ আন্তঃৰাষ্ট্ৰীয় বিশ্ববিদ্যালয়ৰ টাই আপ বা একাডেমিক কলাবৰেশ্যন থাকিব তাৰ কামো ইতিমধ্যে আমি আৰম্ভ কৰিছোঁ ডিব্ৰুগড় আৰু গুৱাহাটী বিশ্ববিদ্যালয় প্ৰতিষ্ঠাৰ পিছত কনকলতা বৰুৱা ৰাজ্যিক বিশ্ববিদ্যালয় অসমৰ বিদ্যায়তনিক যুগৰ এটা মাইলৰ খুটাত পৰিণত হ'ব ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ ৰাইজক আৰু অসমবাসী ৰাইজক এই অনুষ্ঠানত যোগদান কৰিবলৈ মই আহ্বান জনাইছোঁ যোৱা বিধানসভাৰ নিৰ্বাচনৰ সময়ত গহপুৰৰ সভাসমূহত কনকলতা ৰাজ্যিক বিশ্ববিদ্যালয়ৰ কথা কৈছিলোঁ আজি সেই প্ৰতিশ্ৰুতি পালনৰ সময় আহি পৰিল মই নিজকে গৌৰৱী অনুভৱ কৰিছোঁ আমি সাত আৰু আঠ তাৰিখে কেন্দ্ৰীয় বিত্তমন্ত্ৰী নিৰ্মলা সীতাৰমনৰ সৈতে গুৱাহাটীৰ নদী পাৰত নিৰ্মাণ কৰা সুন্দৰ ৰিভাৰ ফ্ৰণ্ট উদ্বোধন কৰিম আৰু বিশ্বমানৰ জাহাজ টাৰ্মিনেল আমি নিৰ্মাণ কৰিছোঁ তাৰো শুভ উদ্বোধন কৰিম ন তাৰিখৰ দিনটো আমাৰ বাবে আৰু আকৰ্ষণীয় কেন্দ্ৰীয় প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং আমাৰ মাজত থাকিব লাচিত ঘাটৰ পৰা এক প্ৰকাৰ ক'ব গ'লে ব্ৰহ্মপুত্ৰৰ দুই পাৰৰ পৰা এয়াৰ ফ'ৰ্ছে আমাক দেখুৱাব এক নতুন পৰীক্ষা যুদ্ধ জাহাজসমূহ যুদ্ধ উৰাজাহাজসমূহ ৰাফেল চুখৈ সকলোবোৰ গুৱাহাটীলৈ আহিব ডেৰশখন বিমানে এয়াৰ শ্ব' কৰিব আগতে এয়াৰ শ্ব' বাংগালুৰুত অনুষ্ঠিত হৈছিল ডাঙৰ ডাঙৰ চহৰবিলাকত অনুষ্ঠিত হৈছিল এতিয়া গুৱাহাটীও সেই স্পেচিয়েল চহৰবিলাকৰ ভিতৰত এখন হ'ব পাৰিছে মই গুৱাহাটীবাসী আৰু অসমবাসী ৰাইজক ন তাৰিখৰ এয়াৰ শ্ব'ৰ কাৰণে আমন্ত্ৰণ জনাইছোঁ যি ৰাফেলে অপাৰেচন সিন্দুৰত পাকিস্তানৰ মাজলৈ গৈ পাকিস্তানৰ বিমান বন্দৰবোৰ ধ্বংস কৰিছিলে সেই ৰাফেল গুৱাহাটীৰ আকাশত উৰিব মই সমূহ অসমবাসী ৰাইজক পুনৰ এবাৰ এয়াৰ শ্ব'লৈ আমন্ত্ৰণ জনাইছোঁ শ্ৰদ্ধা ৰাইজ অহা পোন্ধৰ তাৰিখে মই লণ্ডনলৈ যাম এদিনৰ বাবে কিহৰ কাৰণে যাম কেইটামান দিন আগতে আপোনালোকৰ মনত আছে মই মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে নিৰ্মাণ কৰা বৃন্দাবনী বস্ত্ৰখন অসমলৈ অনাৰ প্ৰয়াস আৰু প্ৰচেষ্টাৰ বিষয়ে আপোনালোকক অৱগত কৰিছিলোঁ এতিয়া লণ্ডনৰ মিউজিয়াম আৰু অসম চৰকাৰৰ মাজত এখন চুক্তিত স্বাক্ষৰ হ'ব প্ৰথমবাৰৰ বাবে সেই বৃন্দাবনী ব্ৰস্ত্ৰখন ছমাহৰ বাবে আমি অসমলৈ আনিব পাৰিম যি আমাৰ ঐতিহ্যৰ চানে কি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে নিজে হাতেৰে বৈ থৈ যোৱা সেই বৃন্দাবনী ব্ৰস্ত্ৰখন আমাৰ বহু প্ৰজন্মই জীৱনকালত চাব নোৱাৰিলে মোৰ বহুদিনৰ পৰা আশা আছিলে যে বৃন্দাবনী ব্ৰস্তখন অসমলৈ এদিনৰ কাৰণে হ'লেও আনিব লাগিব আজি সেই প্ৰচেছটাত লাহে লাহে আমি সফল হ'ব ধৰিছোঁ লণ্ডনলৈ গৈ মই লণ্ডনৰ মিউজিয়ামৰ লগত আলোচনা কৰিম কাপোৰখন অসমত ৰাখিবৰ বাবে কেনেধৰণৰ আমি মিউজিয়াম বনাব লাগিব কেতিয়া কাপোৰখন বা ব্ৰস্তখন বৃন্দাবনী বস্ত্ৰখন যি আমাৰ বাবে আধ্যাত্মিক সাধনাৰ প্ৰতীক তাক আমি কেনেকৈ অসমলৈ আনিব পাৰিম কেনেকৈ ৰাখিব লাগিব সেই গোটেই বিষয়বোৰ আলোচনা কৰিম ষোল্ল সোতৰ তাৰিখে মই লণ্ডনত থাকিম এই গোটেই কথাবোৰ আলোচনা কৰিম আৰু ওঠৰ তাৰিখে ৰাতিপুৱাই অসমলৈ উভতি আহিম বৃন্দাবনী বস্ত্ৰও অসমৰ ঐতিহ্যৰ অ সফুৰাৰ এক অন্যতম অংশ আপোনালোকৰ মনত থাকিব আমাৰ চৰকাৰৰ দিনত প্ৰতিগৰাকী অসমৰ প্ৰবাদ প্ৰতিম পুৰুষক আমি বিশ্ব মঞ্চলৈ লৈ যোৱাৰ চেষ্টা কৰিছোঁ আমাৰ সম্পদসমূহক নতুন প্ৰজন্মৰ মাজত চিনাকি কৰি দিয়াৰ প্ৰচেষ্টা কৰিছোঁ লাচিত বৰফুকন লোকপ্ৰিয় গোপীনাথ বৰদলৈ কনকলতা বৰুৱা চৰাইদেউৰ মৈদাম অসমীয়া ভাষালৈ ধ্ৰুপদী ভাষাৰ স্বীকৃতি ডক্টৰ ভূপেন হাজৰিকাৰ জন্ম শতবাৰ্ষিকী আৰু এতিয়া বৃন্দাবনীভ্ৰস্ত অসমৰ ঐতিহ্যৰ উত্থানৰ আমি এক অভূতপূৰ্ব প্ৰচেষ্টাত নিজকে জড়িত কৰাইছোঁ ঐতিহ্যৰ কথা মনলৈ আহিলে অসম আন্দোলনো অসমৰ ইতিহাসৰ এক গুৰুত্বপূৰ্ণ অধ্যায় অহা দহ ডিচেম্বৰ তাৰিখে প্রথমবাৰৰ বাবে অসম চৰকাৰে আনুষ্ঠানিকভাৱে নিৰ্মাণ কৰা সুবিশাল শ্বহীদ স্মাৰক আমি গুৱাহাটীত উদ্বোধন কৰিম আৰু এই শ্বহীদ স্মাৰকৰ উদ্বোধনৰ দিনাখনেই ন ডিচেম্বৰত আমি অসমবাসী ৰাইজক আহ্বান জনাম ঘৰত একোটাকৈ চাকি জ্বলাই শ্বহীদ পৰিয়ালসকলক নমন কৰা আৰু দহ তাৰিখে সমগ্ৰ ৰাজ্যতে আমি গুৱাহাটীত আমাৰ স্মাৰক উদ্বোধন কৰিম আৰু সমগ্ৰ ৰাজ্যতে শ্বহীদ প্ৰণামো তোমাক এই গীতেৰে অমৰ শ্বহীদসকললৈ আমি শ্ৰদ্ধা নিবেদন কৰিম শ্ৰদ্ধাৰ ৰাইজ যোৱা দুদিন আগতে মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সাক্ষাৎ কৰিছিলোঁ মোদী ডাঙৰীয়াক দুটা বিশেষ অনুষ্ঠানৰ বাবে অসমলৈ আহিবলৈ মই আমন্ত্ৰণ জনাইছোঁ গুৱাহাটী বিমানবন্দৰৰ নতুন টাৰ্মিনেলটো এতিয়া উদ্বোধনৰ বাবে সাজু হৈ উঠিছে প্ৰায় তিনি হাজাৰ কোটি টকাৰে নিৰ্মাণ কৰা এই টাৰ্মিনেল বিল্ডিংটো ভাৰতৰ ভিতৰতে ধুনীয়া আৰু সৰ্বাংগ সুন্দৰ এটা টাৰ্মিনেলত পৰিণত হৈছে আৰু এই টাৰ্মিনেল বিল্ডিঙৰ লগতে লোকপ্ৰিয় গোপীনাথ বৰদলৈৰ সুবিশাল প্ৰতিমূৰ্তি এটাও থাকিব তাৰ লগতে সিদিনাখনেই নামৰূপত আমি আৰম্ভ কৰিব খোজা ফাৰ্টিলাইজাৰ প্ৰজেক্টটোৰো প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াক আধাৰশিলা স্থাপন কৰিবলৈ মই আমন্ত্ৰণ জনাইছোঁ প্ৰায় বাৰ হাজাৰ কোটি টকাৰে আমি সেই সাৰ কাৰখানা নিৰ্মাণ কৰিম বাৰ লাখ মেট্ৰিক টন ইউৰিয়া তাৰ পৰা উৎপাদন হ'ব উত্তৰ পূব ভাৰতত ইউৰিয়াৰ অভাৱ দূৰ হ'ব আৰু মেনুফেক্সাৰিঙৰ ক্ষেত্ৰত আমি বহু দূৰ আগুৱাই যাম নুমলীগড় ৰিফাইনেৰী আমাৰ ইথানেলৰ বা বায়' ইথানেল কোম্পেনী জাগিৰোডৰ আমাৰ ছেমি কণ্ডাক্টৰ প্ৰকল্প বিলাচীপাৰাত থাৰ্মেল পাৱাৰ ষ্টেচন তিনি হাজাৰ দুশ মেগাৱটৰ আৰু নামৰূপ থাৰ কাৰখানা লাহে লাহে অসম এখন ঔদ্যোগিক ৰাজ্যলৈ ৰূপান্তৰ হোৱাৰ পথত আগবাঢ়িছে অভূতপূৰ্ব নিয়োগৰ এখন নতুন ক্ষেত্ৰ খোল খাব অসম বিকাশৰ গতিৰে নতুন যুগলৈ আগবাঢ়িব শ্ৰদ্ধাৰ ৰাইজ এই ডাঙৰ ডাঙৰ আঁচনিবিলাকৰ লগতে আমি সৰু সুৰা কামবিলাকো কৰি থাকোঁ সৰু সুৰা মানে সৰু সুৰা নহয় মানুহৰ জীৱনত প্ৰভাৱ পেলাব পৰা কাম বিশেষকৈ দৰিদ্ৰ আৰু মধ্যবিত্ত সমাজখনলৈ সকাহ দিয়াৰ কাম বহুদিনৰ পৰা মই দুটা ঘোষণা কৰিছিলোঁ এটা হৈছে যিসকলে দুই হাজাৰ পঁচিছ চনত ডিগ্ৰী বা স্নাতক পৰীক্ষা পাছ কৰিছে তেওঁলোকে যাতে ভৱিষ্যত জীৱনৰ প্ৰতি বাবে সাজু হ'ব পাৰে অন্তত এটা বছৰৰ বাবে আমি তেওঁলোকক মাহেলী দুহেজাৰ পাঁচশ টকাৰ এটা সৰু প্ৰেৰণামূলক ভাত্তা আগবঢ়াম ইয়াৰ কাৰণ কি ডিগ্ৰী পাছ কৰাৰ পিছত দেউতা মাক টকা খুজিবৰ বাবে আমি ভাল নাপাওঁ কিন্তু লগে লগে চাকৰি এটাও নাপাওঁ এটা বছৰ নিজক প্ৰস্তুত কৰিবৰ বাবে লাগে এই নতুন আঁচনিখন যোৱা এক আমি যোৱা এক তাৰিখে আৰম্ভ কৰিছোঁ প'ৰ্টেল খোলা আছে দুই হাজাৰ পঁচিছ চনত স্নাতক ডিগ্ৰী উত্তীৰ্ণ হোৱা অসমৰ গভৰ্ণমেণ্ট বিশ্ববিদ্যালয়ৰ পৰা স্নাতক ডিগ্ৰীত উত্তীৰ্ণ হোৱা সকলো যুৱক যুৱতীয়ে মুখ্যমন্ত্ৰীৰ জীৱন প্ৰেৰণা আঁচনিখনৰ বাবে আবেদন জনাব পাৰে মই আমাৰ যুৱক যুৱতীসকলক এই আঁচনিখনত আবেদন জনাবৰ বাবে আহ্বান জনাম শ্ৰদ্ধা ৰাইজ বহুদিনৰ পৰা আলোচনা কৰি আছিলোঁ যে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক বিনামূলীয়া চাউল দিয়ে আমি অৰুণোদয় আঁচনি দিওঁ আৰু মোদী ডাঙৰীয়াই আমাক বছৰত পাঁচ লাখ টকালৈকে বিনামূলীয়া চিকিৎসা গ্ৰহণৰ সুবিধা দিয়ে ইয়াৰ লগতে মই ঘোষণা কৰিছিলোঁ যে সুলভ মূল্যত আমি অসমৰ ৰাইজক দালি নিমখ আৰু চেনীও ৰেচন কাৰ্ডৰ জৰিয়তে আগবঢ়াম বৰ্তমান এই তিনিওটা সামগ্ৰী দালি এক কেজি নিমখ এক কেজি চেনি এক কেজি অহা দহ তাৰিখৰ পৰা আমি সৰ্বমুঠ এশ সোতৰ টকাত ৰাইজৰ বাবে আগবঢ়াই দিওঁ কিন্তু এক জানুৱাৰীৰ পৰা মাত্ৰ এশ টকাতে আমি ৰাইজক এক কেজি চেনি এক কেজি দালি আৰু এক কেজি নিমখ আমি আগবঢ়াম এই সুন্দৰ আঁচনিটো অহা দহ ডিছে দহ নৱেম্বৰ তাৰিখে আমি আৰম্ভ কৰিম বহুতে মোক জোকায়ো মিঠাতেল বুলিও জোকালে কিবা বুলিও জোকালে কিন্তু মই জোকালেও থমকি নৰওঁ কাৰণ মই বুজি পাওঁ দৰিদ্ৰ লোকসকলক ইয়াৰ কিমান প্ৰয়োজন আছে বহুতে ক'লে অৰুণোদয় নালাগে বিশেষকৈ আমাৰ মিয়া মুছলমান সমাজখনে যোৱা কেইটামান দিনৰ পৰা কৈ আছে যে আমাক অৰুণোদয় নালাগে কিন্তু কোনেওতো অৰুণোদয়ৰ পৰা আঁতৰি যোৱা নাই আমাৰ পৰ্টেলতে এটা বুটাম আছে অপট আউট অৰ্থাৎ মোক অৰুণোদয় নালাগে চৰকাৰে মোক অৰুণোদয় দিয়া বন্ধ কৰক আজিলৈকেতো কোনেও অপট আউট বুটাম ব্যৱহাৰ নকৰিলে তাৰমানে সামাজিক মাধ্যমত কোৱা আৰু আচলতে কৰাৰ মাজত বহুত পাৰ্থক্য আছে আজি অৰুণোদয় অসমৰ মহিলা সমাজক স্বাধীনতা দিছে অসমীয়া মহিলা সমাজক এক সন্মান দিছে ই সাহাৰ্য নহয় ই অসমৰ মহিলা সমাজৰ প্ৰতি আগবঢ়োৱা আমাৰ সন্মান এই সন্মানৰ লগতে মোদী ডাঙৰীয়াই বিনামূলীয়া চাউল দিছে এতিয়া আমি দালি নিমখ আৰু চেনি দিম মই সিদিনাখন হিচাপ কৰি চাইছোঁ অৰুণোদয় চাউল দালি নিমখ তেল সকলো লগ লাগিলে এটা পৰিয়ালে চৰকাৰৰ পৰা এতিয়া দুহেজাৰ টকাতকৈও বেছি মাহিলী সকাহ পায় ই বহুত ডাঙৰ সকাহ আমি যিসকলে সকলো কথাতে মানুহক উপলুঙা কৰোঁ সি তাৰ আমি মূল্য বুজি নাপাওঁ কিন্তু যি মায়ে যি বাইদেউ যি ভণ্টীয়ে নিজুত মইনা পাইছে অৰুণোদয় পাইছে মহিলা উদ্যমিতা পাইছে তেখেতসকলে অনুভৱ কৰে যে এতিয়া নিজকে তেওঁলোকে কিমান সাহসী অনুভৱ কৰে কিমান তেওঁলোকে নিজকে আত্মনিৰ্ভৰ অনুভৱ কৰে ঘৰখনত মহিলাগৰাকীৰ সন্মান এতিয়া কিমান বাঢ়িছে শ্ৰদ্ধাৰ ৰাইজ এনেকৈয়ে আমি অসমৰ কল্যাণৰ বাবে কামবোৰ কৰি যাম সিদিনাখন মই বিজেপি দলে আগবঢ়োৱা যোৱা নিৰ্বাচনৰ নিৰ্বাচনী ঘোষণা পত্ৰখন পঢ়িছিলোঁ আচলতে নিৰ্বাচনী ঘোষণা পত্ৰখন আমি ৰূপায়ণ কৰাৰ লগে লগে নিৰ্বাচনী ঘোষণা পত্ৰত নথকা আৰু বহুত কিবা কিবি আমি কৰিব চেষ্টা কৰি আছো ৰাইজে আশীৰ্বাদ দিব আমি আগবাঢ়ি গৈ থাকিম এই গোটেই ঘটনাবোৰৰ মাজত নতুন খবৰবিলাকৰ মাজত জুবিনৰ ন্যায়ৰ ইছ্যুটো আমি কেতিয়াও পাহৰি যাব নোৱাৰোঁ এছ আই টিয়ে সুন্দৰভাৱে কাম কৰি আছে আৰু এছ আই টিয়ে ডিচেম্বৰ মাহৰ দহ তাৰিখৰ আগতেই গুৱাহাটীৰ আদালতত চাৰ্জশ্বীট দাখিল কৰিব আৰু যেনেকৈ আমি ফাৰ্ষ্ট ইনফৰমেশ্যন ৰিপৰ্ট বা এফ আই আৰত এটা হত্যাৰ ধাৰা সন্নিৱিষ্ট কৰা হৈছিলে তেনেকৈয়ে মই বিশ্বাস কৰোঁ এছ আই টিয়ে চূড়ান্ত অভিযোগনামা দাখিল কৰাৰ সময়তো তেওঁলোকে নিজৰ সাহসী আৰু মেধাসম্পন্ন তদন্তৰ ফলশ্ৰুতিৰে এখন সুন্দৰ অভিযোগনামা দাখিল কৰিব আৰু মই বিশ্বাস কৰোঁ যে অসম পুলিচে এই কাম কৰিব পাৰিব কেইজনমান মানুহে যিদিনাখনৰ পৰা আমি কৈছোঁ যে আমি হত্যাৰ অভিযোগনামা দিম তেওঁলোকে বাৰে বাৰে মোক প্ৰশ্ন কৰি আছে মুখ্যমন্ত্ৰীয়ে কেনেকৈ জানিলে মুখ্যমন্ত্ৰীয়ে ক'ৰ পৰা জানিলে অকণমান আপোনালোকে সময় উলিয়াওকচোন অসম আৰক্ষীয়ে যিখন এফ আই আৰ দিছে আদালতত সেই এফ আই আৰখনতে প্ৰথম দিনাখনতেই হত্যাৰ ধাৰা আমি সন্নিৱিষ্ট কৰিছোঁ আপোনালোকেতো এইবিলাক নাচায় জুডিচিয়েল কমিশ্যন হ'ল ছ'চিয়েল মিডিয়াত কিমান থিয়ৰি দিলে অমুকে ফেশ্বন শ্ব'ত অংশগ্ৰহণ কৰিছিলে ৰাজ্য চৰকাৰে এনেকৈ সহায় কৰিছিলে তেনেকৈ কৰিছিলে এতিয়াতো জুডিচিয়েল কমিশ্যনত অভিযোগনামা দাখিল কৰিব পাৰে যিসকলে ফেচবুক ইনষ্টাগ্ৰামত ইমান দিনে দপদপাই আছিলে তেওঁলোকে এতিয়া অন এফিডেভিড শপতনামাৰ জৰিয়তে জুডিচিয়েল কমিশ্যনত এই কথাবোৰ নকয় কিয় ই জুবিনৰ প্ৰতি শ্ৰদ্ধাঞ্জলি আছিলে নে অসমক নেপাল বনোৱাৰ ষড়যন্ত্ৰ আছিলে মই ভাবোঁ এছ আই টিয়ে যিদিনাখনে অভিযোগনামা দাখিল কৰিব তাৰ পিছত সেইসকলক মই প্ৰশ্ন কৰিম যে জুবিনৰ প্ৰতি আপোনালোকে শ্ৰদ্ধাঞ্জলি জনাব বিচাৰিছিলে নে দৰাচলতে অসমখনক নেপাল বনোৱাৰ ষড়যন্ত্ৰ কৰিছিলে এটা কথা লগত কৈ থওঁ যিদিনাখনলৈকে মই অসমৰ মুখ্যমন্ত্ৰী হৈ আছো কোনেও অসমক নেপাল বনাব নোৱাৰে অসম হৈয়ে থাকিব শ্ৰদ্ধাৰ ৰাইজ এতিয়া মই নিয়োগলৈকে আহোঁ যুৱক যুৱতীসকলে অপেক্ষা কৰি আছে মই এটা এটাকৈ কৈ যাম সকলো যুৱক যুৱতীয়ে নিৰ্বাচিত যুৱক যুৱতীসকলে মনোযোগেৰে শুনিব অহা ছয় তাৰিখে ৰাজ্য চৰকাৰৰ শিক্ষা বিভাগে প্ৰাথমিক শিক্ষাৰ শিক্ষক শিক্ষয়িত্ৰীসকলৰ চূড়ান্ত ফলাফল ঘোষণা কৰিব অৰ্থাৎ আজি এই ঘোষণা কৰাৰ প্ৰক্ৰিয়া সমাপ্ত হ'ব ন তাৰিখে আকৌ এবাৰ মই কৈছোঁ যে ন তাৰিখে আমি প্ৰাথমিক বিদ্যালয়ৰ শিক্ষক শিক্ষয়িত্ৰীসকলক নিয়োগ পত্ৰ প্ৰদান কৰিম তাৰ পিছতেই আমি নৱেম্বৰ মাহৰ ভিতৰতে পুলিচ কনিষ্টবলসকলক নিযুক্তি দিয়াৰ ব্যৱস্থা কৰিম পুলিচ কনিষ্টবলসকলক নিযুক্তি দিয়াৰ পিছদিনাখনেই আমি অন্তত আৰু চাৰি হাজাৰ আৰক্ষী পদৰ বাবে আবেদন পত্ৰও আহ্বান কৰিম অৰ্থাৎ নিযুক্তিৰ পৰম্পৰা আমি চলাই ৰাখিম যাতে অসমৰ যুৱক যুৱতী কেতিয়াও আশাহত হ'ব নালাগে এডিআী তৃতীয় বৰ্গ আৰু চতুৰ্থ বৰ্গ এই পৰীক্ষাৰ এটা প্ৰক্ৰিয়া আছে ৰিজাল্ট দিয়াৰ পিছত আমি লটাৰী বা ৰেণ্ডমাইজেশ্যনৰ জৰিয়তে ডিপাৰ্টমেণ্টসমূহ আৱণ্টন কৰিব লাগে ডিপাৰ্টমেণ্টসমূহ আৱট্টন কৰাৰ পিছত ডাইৰেক্টৰেটবিলাক আৱল্তন কৰিব লাগিব আৰু ডাইৰেক্টৰেটবিলাক আৱল্তন হোৱাৰ পিছত আমি তেওঁলোকক ইণ্ডিভিজুৱেল পষ্টিং দিব লাগিব এই প্ৰক্ৰিয়াটোত ত্ৰিছটা দিনৰ প্ৰয়োজন হয় মই আগতেই কৈছোঁ যোৱা মাহত আমি কোনেও কাম কৰিব পৰা নাছিলোঁ মই চেষ্টা কৰিছোঁ নৱেম্বৰৰ শেষত নহ'লে ডিচেম্বৰৰ প্ৰথম ভাগতে এ ডি আৰিৰ চতুৰ্থ আৰু তৃতীয় বৰ্গৰ আমি নিযুক্তি পত্ৰসমূহ বিতৰণ কৰিম প্ৰক্ৰিয়াটো চলি আছে প্ৰক্ৰিয়াটো চলিব দিয়ক কাৰণ এই প্ৰক্ৰিয়াটো স্বচ্ছ হোৱাৰ প্ৰয়োজনীয়তা আছে ইয়াৰ এইখিনি সময়ৰ মাজতে আমি পষ্ট গ্ৰেজুৱেট আৰু গ্ৰেজুৱেট টিচাৰৰো নিযুক্তিৰ কাম হাতত ল'ম আপোনালোকে দিয়া অপশ্যন অনুসৰি আপোনালোকক যাতে আমি নিযুক্তি দিব পাৰোঁ তাৰ বাবে শিক্ষা বিভাগে ইতিমধ্যে কাম হাতত লৈছে মই খুব সোনকালে আপোনালোকক নিযুক্তিৰ তাৰিখটো জনাম স্বাস্থ্য বিভাগৰ নিযুক্তিও এই মাহতে আমি প্ৰদান কৰিম চাহ বাগিচাৰ সমাজখনৰ বাবে আমি তিনি শতাংশ এইবাৰ চৰকাৰী চাকৰিত আৰক্ষণ কৰিছিলো গোটেইকেইটা নিযুক্তি দিয়াৰ পিছত আমি চাহ বাগিচাৰ যুৱক যুৱতীসকলক পৃথকে তিনি শতাংশত উত্তীৰ্ণ হোৱা যুৱক যুৱতীসকলক নিযুক্তি পত্ৰ প্ৰদান কৰিম অৰ্থাৎ অহা ন তাৰিখে আমি চাহ বাগিচাৰ যুৱক যুৱতীসকলক বাদ দি সকলোকে আমি নিযুক্তি দিম গোটেইখিনি নিযুক্তি পত্ৰ আমি একেলগ কৰি ডিচেম্বৰ বা নৱেম্বৰ মাহত সকলো চাহ বাগিচাৰ যুৱকক গুৱাহাটীলৈ মাতি আনি আমি একেলগে নিযুক্তি দিম যাতে ই সমাজখনত এটা সচেতনতাৰ সৃষ্টি কৰিব পাৰে অৰ্থাৎ মই উত্তীৰ্ণ হোৱা যুৱক যুৱতীসকলক অনুৰোধ কৰিম যে আমি নৱেম্বৰ মাহ আৰু ডিচেম্বৰ মাহৰ প্ৰথম ভাগতে আমি নিযুক্তিৰ প্ৰক্ৰিয়া সম্পূৰ্ণ কৰিম আপোনালোকে আমাক নিশ্চিতভাৱে সহযোগ কৰি যাব ইয়াৰ মাজতে অসমলৈ গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াও আহিব বটদ্ৰবাত মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ জন্মভূমিখন আমি অতিব সুন্দৰ কৰি আকৌ এবাৰ সজাই পৰাই তুলিছোঁ প্ৰায় দুশ কোটি টকাৰে নিৰ্মাণ কৰা এটা সুন্দৰ প্ৰকল্প গৃহমন্ত্ৰী ডাঙৰীয়াই বৰদোৱাত উদ্বোধন কৰিব গুৱাহাটীত মোৰ এটা মনৰ সৰু বহুদিনৰ মনত লুকাই থকা সৰু কথা এটা মই ক'ব খোজোঁ ৰামনাথ কোবিন্দ ৰাষ্ট্ৰপতি পদ ত্যাগ কৰাৰ পিছত গুৱাহাটীলৈ আহিছিল গুৱাহাটীত ডাঙৰ হল নাই সেইবাবে তেখেতৰ সভাখন আমি মেঘালয়ৰ ইউ এছ টি এম ইউনিভাৰ্চিটিত ৰাখিছিলোঁ অডিটৰিয়ামটো ডাঙৰ আছিলে প্ৰায় তিনি হাজাৰ ছাত্ৰ ছাত্ৰী ধৰিব পাৰে মোৰ মনত সিদিনাখনেই মই এটা প্ৰস্তাৱ লৈছিলোঁ যে আমি আগলৈ ইউ এছ টি এমত নাযাওঁ গুৱাহাটীতে আমি এটা সুন্দৰ প্ৰেক্ষাগৃহ নিৰ্মাণ কৰিম আজি আপোনালোকক জনাবলৈ পাই মই আনন্দিত যে পাঁচ হাজাৰ মানুহে একেলগে বহি অনুষ্ঠান উপভোগ কৰিব পৰা আমি এটা সুন্দৰ প্ৰেক্ষাগৃহ যি পূৰ্ব ভাৰতত ক'তো নাই অসমত আমি গুৱাহাটীত নিৰ্মাণ কৰি উলিয়াইছোঁ সেই প্ৰকল্পটো জ্যোতি বিষ্ণুৰ নামেৰে আমি উৎসৰ্গা কৰিছোঁ গৃহমন্ত্ৰী ডাঙৰীয়াই তাৰো শুভ উদ্বোধন কৰিব ইয়াৰ মাজতে আপোনালোকে ভাল ভাল খবৰবোৰ পায়েই আছে আজি বোলে কালি কাজিৰঙাত এলিভেটেড কৰিডৰ কালি বোলে পলাশবাৰীত নতুন আই আই এম এই ধৰণৰ ভাল খবৰবিলাক আমালৈ আহি থাকিব আৰু মই খবৰবিলাক আপোনালোকলৈকে দি যাম কাৰণ মই আশা ভৰা এখন অসমৰ সপোনবিলাক আপোনালোকৰ মাজত বিলাব খোজোঁ আৰু অকল সপোনেই নহয় যেতিয়া টানেলৰ কথা কৈছিলোঁ গহপুৰ আৰু গোলাঘাটৰ গোলাঘাটৰ মাজত মানুহে মোক হাঁহিছিলে ছেমি কণ্ডাক্টৰৰ কথা কওঁতে অকল অসমে মোক হাঁহা নাছিল কৰ্ণাটকেও মোক হাঁহিছিলে কাজিৰঙাৰ এলিভেটেড কৰিডৰৰ কথা কওঁতে তেতিয়াও হাঁহিছিলে কিন্তু মোক কৰা উপলুঙাবিলাকে মোক অদ্ভুত সাহস দিয়ে আৰু কিবা এটা নতুন কৰি দেখুৱাবৰ বাবে মোৰ মনত সংকল্পৰ সৃষ্টি কৰে সেইবাবে মই অকল সপোনেই নেদেখুৱাম সপোনক পম খেদি সপোন বাস্তৱত ৰূপায়ণ কৰাৰ বাবে প্ৰচেষ্টাও কৰোঁ আৰু বহু পৰিমাণে অসমৰ ৰাইজৰ আশীৰ্বাদত আৰু নেদেখাজনৰ আশীৰ্বাদত সফলো হওঁ আৰু সফল হৈ থাকিম কাৰণ আপোনালোকৰ আশীৰ্বাদ সদায় মোৰ শিৰত আছে বহুতে ভাবিছিল উচ্ছেদ বন্ধ হৈ যাব নেকি হিমন্ত বিশ্ব শৰ্মাৰ ওপৰত আমি ইমান দবাও আনিছোঁ আমি তেওঁক মানসিকভাৱে ইমান বেটীবস্ত কৰি দিছোঁ উচ্ছেদ কৰাৰ তেওঁৰ আৰু সাহস নাথাকিব চিন্তা কৰাটো ভুল নাছিল নেপাল বনোৱাৰ ষড়যন্ত্ৰটোও ভুল নাছিল কিন্তু আপোনালোকক মই জনাব খুজিছোঁ যে আপোনালোকক মই সন্তুষ্ট কৰিব নোৱাৰিলোঁ অহা ন আৰু দহ তাৰিখে গোৱালপাৰা জিলাৰ দহিকটা বনাঞ্চলত উচ্ছেদ অভিযান আৰম্ভ হ'ব এহেজাৰ বিঘা বনভূমি আমি উচ্ছেদ কৰিম আৰু আমি অসমবাসী ৰাইজৰ বন সম্পদ ৰক্ষাৰ যুদ্ধখন চলাই যাম পুনৰ এবাৰ আপোনালোকক ধন্যবাদ জনালোঁ আৰু যেতিয়াই নতুন খবৰ থাকিব ফেচবুক লাইভ লৈ আপোনালোকৰ মাজত আহিম আজি মই ফেচবুক লাইভত চাই আছোঁ আমাৰ ৰাজ্যিক সভাপতি দিলীপ শইকীয়া ডাঙৰীয়াইও ফেচবুক লাইভ চাই আছে ৰূপজ্যোতি কুৰ্মীয়ে চাই আছে মন্ত্ৰী বিমল বৰাই চাই আছে আৰু অগণন ডেকা গাভৰু যুৱক যুৱতী সকলোকে মই ধন্যবাদ দিছোঁ দুই এজনে মোক সুধিছে এডিআী নতুন বিজ্ঞাপন কেতিয়া দিব পুলিচৰ বিজ্ঞাপনৰ বিষয়ে ক'লোঁ এডিআীৰ বিজ্ঞাপনৰ বিষয়েও লাহে লাহে কম প্ৰচেষ্টা চলি থাকিব আৰু অসমৰ যুৱক যুৱতীসকলক আমি কেতিয়াও আশাহত হ'ব নিদিওঁ সেই প্ৰতিশ্ৰুতি মই পুনৰ এবাৰ আপোনালোকলৈকে আগবঢ়ালোঁ বহুত বহুত ধন্যবাদ জয় হিন্দ বন্দে মাতৰ